আপোনাক স্বাগতম জানাইছো আজি আমাৰ গ্ৰেণ্ড হাইটেন নিয়সৰ ফেচলি মডেল টু লঞ্চ অনুষ্ঠানভাৱে যিহেতু আপোনালোকে গম পায় যে ওজা হুণ্ডাই আজি 2006 চনৰ পৰা আমাৰ ইয়াতে কৰ্মগত চলি আছে আজি 16 ইয়াৰ্চ প্লাছ হৈ গ'ল আৰু নিয়সখন আপোনাৰ প্ৰথমতে আৰম্ভ হৈছিল আইটেম হিচাপে সেইখনো আৰম্ভ হৈছিল আপোনাৰ 2006 চনত তো আজি আই টেনৰ পৰা আপোনাৰ গ্ৰেণ্ড আই টেন হ'ল তাৰপিছত নতুন ফেষ্টিভ ওলালে প্ৰত্যেক দুবছৰ আঢ়ৈ বছৰৰ মূৰে মূৰে আমাৰ যোনদায় এটাই মতো থাকে যে আমি এটা নতুন ডিজাইন নতুন এটা লুক নতুন এটা ফিল দিব পাৰোঁ কাষ্টমাৰক এই ধৰণে এই বছৰ 2023ৰ প্ৰথম মাহতে আমাৰ যোনদায় গ্ৰেণ্ড আই টেন বছৰ ফেষ্টিভ প্ৰদৰ্শন আমাৰ আৰম্ভ হৈছে তো আপোনালোক তাতে অনুষ্ঠানত আৰু লগতে ওজা হুণ্ডাই স্বাগত ইয়াৰ বিষয় লৈ পিনে মই অলপমান সম্পূৰ্ণকৈ আপোনালোকক কৈ উঠিম যাতে আপোনালোকৰ কাৰণে সুবিধা হয় বা এইখনৰ বিষয়ে নতুন ফিচাৰ্ছ নতুন এডেড এডভান্টেজ আৰু যোনখিনি আমাৰ ইয়াত ইণ্ট্ৰডিউচ কৰা হৈছে সেইখিনিও আপোনালোকক অৱগত কৰাই দিম অনুষ্ঠানটি আৰম্ভ কৰাৰ আগতে আমি যিহেতু এইটো এটা বৰ ভাল প্ৰগ্ৰাম হয় তো আমি প্ৰথমতে এটা ঘণ্টি প্ৰজ্বলন দি আমি আৰম্ভ কৰিব বিচাৰোঁ আৰু মই আপোনালোকক অনুৰোধ কৰিম যাতে আপোনালোকে অকণমান আগুৱাই আহে আৰু আমাৰ এই ঘণ্টি প্ৰজ্বলন আমাক সহযোগ কৰে প্লিজ বাইদেউ আৰু আমাৰ মাজত আজি আমাৰ জেফলিন আহমেদ মই তেখেতকো আমাৰ মাজলৈ আহিবলৈ অনুৰোধ কৰিম আৰু আমাৰ আৰু আমাৰ ওজা হুণ্ডাই এজিএম চেলছ মৰমী যি বৰকপতি তেখেতো আজি আমাৰ মাজতে আছে তো আপোনালোকে সহকাৰে লগ পাইছে বা লগ পাব চ' মই সকলোকে মই মাজলৈ আহিবলৈ অনুৰোধ কৰিম আহক আৰু আমি মন্ত্ৰী প্ৰজনন দি আমি অনুষ্ঠানটি আৰম্ভ কৰিম গোল এই কেটা একদম ফ্লপ মারিলে দেই সাগর কি কইলা সাগর তুমি